এটা ভগা-ছিগা সপোনৰ আঁত ধৰি। প্ৰায় সদায় দেখা সপোন এটা ক'ৰবাত নহয় ক'ৰবাত খেলিমেলি হৈ টুকুৰা টুকুৰ হয় আৰু আঁত হেৰুৱাৰ পৰত ককমককৈ মই সাৰ পাওঁ। টোপনিৰ জখলাৰে আকৌ উঠি আহে আন এটা ৰূপত একেটি সপোন। শৈশৱৰ পৰা এই মাজ বয়সলৈকে এক দীঘলীয়া যাত্ৰাত লগ নেৰা সপোনটো ক'ৰ পৰা আহি জানো থিতাপি ল'লেহি মোৰ মনৰ মাজত। শিপাবোৰ উভালি পেলালেও, মধুৰ সম্বন্ধবোৰত জট লাগিলেও, ধুমুহাই ধুহি নিলেও চকুৰ পতাত থৰ হৈ থাকে একেটি সপোন। আনকি দিবাস্বপ্নতো ধৰা দিয়েহি ভগা-ছিগা সেই সপোনটি। সপোন দেখা মুখবোৰ সঁচাই শুৱনি। এটা সপোনৰ আউল ভাগিলে যোৰা লাগিব হেনো পৃথিৱীৰ ইপিঠি সিপিঠি। মৃত্যুৰ পাছতো দেখিমনে সেই একেটি সপোন? সপোনৰ বুকুত আন এটা সপোনে ঠাই পালে সপোন শিপাব ধৰে। তাঁতশালত চিলনিৰ জীয়েকে এটা এটাকৈ বাচে সপোন। বেহেলাৰ বৌডালৰ ৰেপনিত ওলাহি উঠে আন এটা সপোন। চিয়াঁহীয়ে উকা কাগজত তুলিকাই ৰংবোৰত খেলি থাকোঁতে সপোন এটাই বাট বিচাৰে হৃদয়লৈ।